কবিতাৰ শিৰোনাম ৰঙীন পৃথিৱীৰ মায়াজাল। যৌৱনৰ স্তম্ভিত স্তূপত থিয় হৈ মই ভাবিছোঁ, এদিন আকাশ চুব খুজিছিলোঁ, শূন্যত জঁপিয়াইছিলোঁ মায়াবী হৰিণ হৈ। প্ৰকৃতিৰ সমস্ত শোভাজুৰি থুপ খাইছিল মোৰ দুচকুত। ৰঙীন পৃথিৱীৰ মায়াজালত মই আবদ্ধ হৈ পৰিছিলোঁ। সপোনবোৰ ৰচি ৰচি অৱস হোৱা নাছিলোঁ মুগ্ধ নিয়তিৰ বেলাত। আকাংক্ষাৰ বীজবোৰ মাথো সিঁচি গৈছিলোঁ। কাজলেৰে সজাইছিলোঁ দুচকু তুমি ভাল পোৱাৰ বাবে। নিজকে ভাল পাব শিকিছিলোঁ, কাৰণ তুমি মোক ভাল পোৱা। পাহৰি গৈছিলোঁ নিজৰ প্ৰিয় ৰংটো। তেতিয়া নীলা ৰংটোৱে স্থায়িত্ব পাইছিল মোৰ বুকুত। কেতিয়াবা তুমি আনৰ হ'ব পাৰিবা, সেইটো মোৰ সপোনৰো দিঠক আছিল। সেইদিনা প্ৰথমবাৰৰ বাবে ভাগৰিছিলোঁ। সপোন ৰচাৰ অৱকাশ মোৰ আৰু নাছিল। এতিয়া মোৰ দৰে হয়তো অইন কোনোবাই চকুত কাজল সানে। তোমাৰ বাবে নীলা ৰংটোৰে সজাই লৈ নিজকে তুমি ভাল পোৱাৰ বাবে। দুয়োঠাত হাঁহিটো আঁকি লয় তুমি কাষত থকা বাবে। কাজল সনা চকুজুৰি মোৰ উখহি উঠিছিল। তুমি উঘালি পেলোৱা বীজবোৰ প্ৰখৰ ৰ'দত শুকাই গৈছিল। সুঠা মাটিল ৰাতিৰ বুকুত মুচি গৈছিলোঁ মোৰ জলত গম্ভীৰ ভিজা চকু। সগৰ্ভে বিলীন হৈছিল চেপি থোৱা উচপনি। হাতত মুঠি মাৰিছিলোঁ বিষণ্ণতা। হ'ব দিয়া, তুমি সুখত থাকা। আৰু এটা কথা, মোৰ প্ৰিয় ৰং গাঢ় ৰঙা। ৰঙা ৰঙেৰে সজাও নিজকে মোৰ ভাল লগাৰ বাবে। তোমাৰ বা অইন কোনোবাৰ বাবে নহয়, মাথো নিজৰ ভাল লগাৰ বাবে। সপোন এতিয়াও ৰচো, কিন্তু উঠি ভাহি নাযাওঁ সপোনৰ ঢৌবোৰত। ৰঙীন পৃথিৱীৰ মায়াজালত এতিয়া ৰঙেৰে উপচাই তুলিছোঁ নিজকে, মাথো মোৰ ভাল লগাৰ বাবে। ধন্যবাদ।